বন্ধু বান্ধৱীসকল, আপোনালোকৰ মোবাইলত বাৰু হোৱাটছআপ এপটো আছেনে নাই? নিশ্চয় হয়তো আছে আপোনাৰ হোৱাটছআপ এপটো। আজিকালি কাৰ মোবাইলত বাৰু হোৱাটছআপ নাথাকে? আপুনি যদি হোৱাটছআপ ব্যৱহাৰ কৰে তেনেহ'লে আপোনালোকৰ বাবে এটা খুব বেয়া খবৰ। হোৱাটছআপ ব্যৱহাৰ কৰিবলৈ বাদ দিয়ক। নতুনকৈ হোৱাটছআপে আনিছে এটা নতুন টাৰ্ম এণ্ড কণ্ডিশ্যন। সেই টাৰ্ম এণ্ড কণ্ডিশ্যনটোৰ কথা শুনিলে আপোনালোকে হোৱাটছআপ ব্যৱহাৰ নকৰোঁ বুলিয়ে ভাবিব। তো বন্ধুসকল, সেই টাৰ্ম এণ্ড কণ্ডিশ্যনটোনো কি নতুনকৈ অনা হোৱাটছআপে? তো মই আজি ইয়াৰ বিষয়তে ক'ম। গতিকে মই শ্ৰীপাঞ্জী গৈ আপোনালোকে চাই আছে আপোন নিউজ। আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। তো বন্ধু বান্ধৱীসকল, হোৱাটছআপে এটা নতুনকৈ টাৰ্ম এণ্ড কণ্ডিশ্যন আনিছে, যিটো টাৰ্ম এণ্ড কণ্ডিশ্যনৰ জৰিয়তে আপোনালোকৰ যিমানবোৰ নেকি মেছেজ, যিমানবোৰ নেকি ফটো আপুনি কাৰোবালৈ পঠায়, কাৰোবালৈ মেছেজ কৰে, কিবা আপুনি অডিঅ' কাৰোবালৈ পঠায়, কাৰোবালৈ ভিডিঅ' পঠায়, সকলোবোৰ হোৱাটছআপে নজৰ দি ৰাখিব বুলি উল্লেখ কৰিছে। সকলোবোৰ হোৱাটছআপে চাই থাকিব। আপুনি কালৈ SMS কৰিছে, আপোনালৈ কোনে SMS পঠাইছে, সকলোবোৰ হোৱাটছআপে চাই থাকিব বুলি কৈছে। তো এতিয়া কথাটো হ'ল, টাৰ্ম এণ্ড কণ্ডিশ্যনটো হৈছে যে অহা ফেব্ৰুৱাৰী মাহৰ 8 তাৰিখৰ ভিতৰত আপোনাৰ মোবাইললৈ হোৱাটছআপৰ আপ টু ডেট আহিব। মোলৈ আহিছিলে, মই কিন্তু বৰ্তমানলৈকে আপ টু ডেটটো কৰা নাই। আপোনালৈও আহিব, হোৱাটছআপে আপোনাক এটা নতুনকৈ আপ টু ডেট কৰিবলৈ ক'ব আপোনাৰ হোৱাটছআপটো। আৰু সেই টাৰ্ম এণ্ড কণ্ডিশ্যনত লিখা থাকিব আপ টু ডেটৰ যি নেকি টাৰ্ম এণ্ড কণ্ডিশ্যন, সেই টাৰ্ম এণ্ড কণ্ডিশ্যনত লিখা থাকিব সকলোবোৰ কণ্ডিশ্যন, যে আপোনাৰ কল ৰেকৰ্ডিং কৰা হ'ব, আপোনাৰ হোৱাটছআপৰ মেছেজবোৰ মনিটাইজ কৰা হ'ব, লগতে আপোনাৰ ভিডিঅ'সমূহ চাই থকা হ'ব, লগতে আপুনি কি ফটো কাৰোবালৈ পঠায় সকলোবোৰ চাই থকা হ'ব বুলি তেওঁলোকে এটা এখন টাৰ্ম এণ্ড কণ্ডিশ্যন আহিব। আৰু সেই টাৰ্ম এণ্ড কণ্ডিশ্যনখিনি যদি আপুনি এগ্ৰি কৰিব বিচাৰে তেনেহ'লে এগ্ৰি কৰি আপোনালোকে আপ টু ডেট দিব পাৰিব হোৱাটছআপৰ এপটো নতুনকৈ। আৰু যদি আপুনি যদি সেইবোৰ এগ্ৰি নকৰোঁ বুলি ভাবে, যিমানবোৰ টাৰ্ম এণ্ড কণ্ডিশ্যন হোৱাটছআপে নতুনকৈ দিছে, তেনেহ'লে আপোনালোকে যদি এগ্ৰি নকৰে তেনেহ'লে আপোনালোকৰ হোৱাটছআপটো মাৰ্চৰ ভিতৰত বন্ধ হৈ যাব, হোৱাটছআপৰ একাউণ্টটো আপোনাৰ কাটি দিয়া হ'ব বুলি উল্লেখ কৰিছে। তো বন্ধুসকল, আপোনালোকে নিজেই ডিচাইড কৰক যে আপোনাৰ মেছেজ, আপোনাৰ ভিডিঅ' কল, আপোনাৰ ৰেকৰ্ডিংসমূহ আপোনালোকে হোৱাটছআপক চাবলৈ দিব পাৰিব নে নোৱাৰিব। যদি আপোনালোকে হোৱাটছআপক চাবলৈ দিব পাৰে তেনেহ'লে টাৰ্ম এণ্ড কণ্ডিশ্যনসমূহ এগ্ৰি কৰি হোৱাটছআপটো আপ টু ডেট কৰি ল'ব। আৰু যদি আপোনালোকে চাবলৈ দিব নোৱাৰোঁ বুলি ভাবে তেনেহ'লে আপোনালোকে আৰু উপায় নাই, হোৱাটছআপ ব্যৱহাৰ কৰাটো বাদ দিব লাগিব। তো বন্ধুসকল, হোৱাটছআপ যদি ব্যৱহাৰ কৰে তেনেহ'লে এইকেইটা টাৰ্ম এণ্ড কণ্ডিশ্যন আপোনালোকে মানিবই লাগিব। তো বৰ্তমানে জনাবলৈ খবৰ ইমানকেইটাই আছিলে। খবৰটো কেনেকুৱা পালে মোক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। পুনৰ এটা ভিডিঅ'ত লগ পোৱাৰ আশাৰে বিদায় মাগিছোঁ। ধন্যবাদ। জয় অসম।